এইখন টিউটৰিয়েলত মই আলোচনা কৰিম ত্ৰিকোণমিতি অধ্যায়ৰ কেইটামান এম চি কিউ আৰু তোমাৰ প্ৰিভিয়াছ ইয়াৰত যিবিলাক কুৱেশ্যন আহিছিল সেইবিলাকো আলোচনা কৰিম, মানে মাল্টিপল চইচ যিবিলাক আহিছিল আৰু কেইটামানকৈ অতিৰিক্ত কুৱেশ্যন চাম ইয়াতে। তো মই তাৰমানে মাল্টিপল চইচ কুৱেশ্যনৰ কাৰণে মই এইখন কিতাপ বাছি লৈছোঁ, মানে এইখন কিতাপৰ পৰা যিসকলে লৈছে তো চাব পাৰে আৰু লোৱা নাই সিহঁতেও চাব পাৰে। মানে কি ইয়াতে প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যনবিলাক দিয়া আছে আৰু তোমাৰ কিছুমান অতিৰিক্ত মাল্টিপল চইচ কুৱেশ্যনবিলাক দিয়া আছে। মই ইয়াৰ পৰা কি বাছনি কৰি কৰি যিবিলাক তাৰমানে আমাৰ পৰীক্ষাৰ কাৰণে বেছি ইম্পৰ্টেণ্ট সেইবিলাকে আলোচনা কৰিম। এতিয়া প্ৰথম কুৱেশ্যনটো ল'ম। প্ৰথম কুৱেশ্যনটো কি দিয়া আছে চাওক, যে নাম্বাৰ ওৱানটো কি দিছে, এইট কট কছেক স্কেয়াৰ এ মাইনাছ এইট কট স্কেয়াৰ এ ইকুৱেল টু হোৱাট। আমাৰ চাৰিটা অপশ্যন দিয়া আছে, চাওক কোনটো শুদ্ধ হয়। এইটো কি 2020 আহিছিল মাল্টিপল চইচ কুৱেশ্যন, কি এইট কছেক স্কুৱেৰ এ মাইনাছ এইট কট স্কুৱেৰ এ এইটোৰ মান ওলাব লাগে। তেতিয়াহ'লে আমাৰ এটা ফৰ্মুলা জানিব লাগিব, মানে অবেদ জানিব লাগিব, ওৱান প্লাছ কট স্কুৱেৰ এ ইকুৱেল টু কি আছিল কছেক স্কুৱেৰ এ, এইটো আছিল মানে কছেক স্কুৱেৰ এ। এই কছেক স্কুৱেৰ এ এইটোৰ পৰিৱৰ্তে কি লিখিব পাৰি, ওৱান প্লাছ কট স্কুৱেৰ এ এইট ইনটু ইয়াত কি হ'ব ওৱান প্লাছ কট স্কুৱেৰ এ মাইনাছ এইট কট স্কুৱেৰ এ। তেতিয়াহ'লে এইটো পূৰণ কৰি দিয়া, এইট প্লাছ এইট কট স্কুৱেৰ এ মাইনাছ এইট কট স্কুৱেৰ এ। এতিয়া কট স্কুৱেৰ কেঞ্চেল, কি থাকিলে আমাৰ এইট, যিটো কি আছে আমাৰ শুদ্ধ উত্তৰটো, শুদ্ধ উত্তৰটো উত্তৰটো চি, চিটো কি আছিল আমাৰ এইট। ঠিক আছে, তো বুজি পাইছে নিশ্চয়। তাৰপিছৰ কুৱেশ্যনটো কি কৈছে, তাৰপিছৰ কুৱেশ্যনটো কৈছে ইয়াতে যে নাম্বাৰ টু তলৰ কোনটো সত্য, মই এইটো মুচি দিওঁ, তলৰ কোনটো সত্য নাম্বাৰ ওৱান চাওক। নাম্বাৰ ওৱানটো দিয়া আছে যে টেনৰ মান সদায় একতকৈ সৰু, টেনৰ মান সদায় একতকৈ সৰু হয় নেকি, টেনৰ মান সদায় একতকৈ সৰু হ'ব নেকি, নহয়, কাৰণ কি টেনৰ মান কি টেন ফৰ্টি ৱাইৰ মানটো কি আছে ওৱান আছে। তেতিয়াহ'লে টেনৰ মান ফৰ্টি ৱাইৰ মান যদি ওৱান হয় তেতিয়া কি এই কথাটো মিছা যে টেনৰ মান সদায় একতকৈ সৰু, এইটো মিছা। তাৰপিছৰটো দিয়া আছে কি কটৰ মান সদায় একতকৈ ডাঙৰ, এইটোও মিছা। কটৰ মানটো কি হাইষ্টটো কিমান হয় ওৱানে হ'ব, হাইষ্টটো কিমান আছে ওৱান আছে, তেতিয়াহ'লে সদায়তো একৰ মান কি একতকৈ ডাঙৰ হ'ব নোৱাৰিব, যিটো কট কটৰ মানটো কি একতকৈ ডাঙৰ হ'ব নোৱাৰিব, এইটোও মিছা কথা, এইটোও মিছা। তাৰপিছৰটো কি যে আছে যে কোনো কোণ থিটাৰ বাবে চাইন থিটা ফাইভ বাই টুৱেল্ভ, মানে চাইন থিটা ইকুৱেল টু কি দিছে ফাইভ বাই টুৱেল্ভ, মানে আমাৰ জানিব লাগিব চাইন থিটাটো সমগণি ত্ৰিভুজৰ ক্ষেত্ৰত, এইটো সমগণি ত্ৰিভুজ, সমগণি ত্ৰিভুজত কি আছে এইকণ সাপেক্ষে এইটো কৰ্ণ, এইটো এইকণ সাপেক্ষে ধৰা এইটো কি লম্ব, আমাৰ চাইনটো কি আছিল লম্ব বাই কৰ্ণ। যদি লম্ব বাই কৰ্ণ হয় তেতিয়া তোমাৰ আছে নেকি মোৰ অলপ উল্ট পুল্ট হৈছে, চৰি চৰি চৰি, চাইন চাইন থিটা মানটো কিতাপ এই কুৱেশ্যনত এনেকৈ দিয়া আছে ফাইভ বাই থ্ৰী, ফাইভ বাই থ্ৰী দিয়া আছে। ঠিক আছে, তো ফাইভ বাই থ্ৰী দিয়া থাকিলে আমাৰ কি চাইনটো কি লম্ব বাই কৰ্ণ, ইয়াতে চাওক ফাইভটো কি আছে বেছি আছে, এইটো কি কম আছে, কৰ্ণ কেতিয়াও কি হ'ব নোৱাৰে লম্বতকৈ সৰু হ'ব নোৱাৰে, এইটো মনত ৰাখিব লাগিব যে চাইন থিটাৰ ক্ষেত্ৰত তোমাৰ ত্ৰিভুজৰ ক্ষেত্ৰত লম্ব কেতিয়াও কি কৰ্ণতকৈ ডাঙৰ হ'ব নোৱাৰে। তেতিয়াহ'লে কৰ্ণটো কি আছে থ্ৰী আছে, লম্বটো কি আছে আমাৰ ডাঙৰ আছে, গতিকে এইটো কি এইটো নহ'ব, মানে এ নম্বৰ অপশ্যনৰ নহয়, বি নম্বৰৰ নহয়, চি নম্বৰৰ নহয়, তেতিয়া অপশ্যন থাকিল কি আমাৰ ডি নম্বৰটো, ডি নম্বৰটো ৰাইট হয়। তো এই কুৱেশ্যনত ডি নম্বৰটো ৰাইট হ'ব, কিন্তু ডি নম্বৰটো কৈছে কি কোনো কোন থিটাৰ বাবে চেক থিটা কি আছে চেক থিটা ইকুৱেল টু কিমান দি আছে টুৱেল্ভ আপন ফাইভ, টুৱেল্ভ আপন ফাইভ, এতিয়া আমাৰ চেক থিটাটো শুদ্ধ আছে নাই সেইটো চাব লাগিব। চেক থিটা জানিব লাগিব কি আমাৰ কি কছ থিটাটো জানিব লাগিব, কছ কি আছিল ভূমি বাই কৰ্ণ, কছ কি আছিল ভূমি বাই কৰ্ণ, ধৰা এই কৰ্ণ কি এইটো কি কৰ্ণ, ধৰি লওঁ এইটো কি ভূমি, কি আছিল ভূমি বাই কৰ্ণ, কছ থিটাটো কি আছিল ভূমি বাই কৰ্ণ, এই চেক থিটাটো তেন্তে কি হ'ব চেক থিটাটো কৰ্ণ বাই ভূমি, কৰ্ণ আপন ভূমি, মানে কছ থিটাটো কি চেক থিটাটো কি আছিল কছ থিটাৰ ওলোটা, তেতিয়াহ'লে ইয়াতে কি আছে টুৱেল্ভ আপন ফাইভ, ইয়াতে কৰ্ণ আছে, কৰ্ণটো কি ডাঙৰ হ'ব পাৰে, ভূমিটো কি সৰু হ'ব পাৰে, সেইকাৰণে আমাৰ কি ডি নাম্বাৰটো শুদ্ধ। তেতিয়া দুই নাম্বাৰ কুৱেশ্যনৰ কি ডি নাম্বাৰটো শুদ্ধ,
বুঝিব পাৰিছে কথাটো, মানে তিনিটাই শব্দ ইয়াতে কি ছিক্স থিটাটো কি হ'ব তোমাৰ টুৱেল্ভ বাই আপন টুৱেল্ভ বাই ফাইভ, এইটো কি শুদ্ধ হ'ব। আমাৰ ইয়াতো ইয়াতে অলপ ভুল দি আছে, মানে হয়তো প্ৰিণ্ট মিষ্টেক হ'ব পাৰে, যে চি নাম্বাৰটো দি আছে, এইটো কি আমাৰ ডি নাম্বাৰটো শুদ্ধ হ'ব। ঠিক আছে, ইয়াতে চি নাম্বাৰ দি আছে কিতাপত, যিসকলে লৈছে কিতাপটো সেইসকলক কৈছোঁ তোমালোকে অলপ শুদ্ধ কৰি ল'বা, এইটো চি দি আছে, এইটো কি হ'ব ডি নাম্বাৰটো শুদ্ধ হ'ব। তাৰপিছত তিনি নম্বৰ কুৱেশ্যনটো চাওক কি কৈছে, তিনি নম্বৰ কুৱেশ্যনটো কৈছে ওৱান প্লাছ টেন স্কুৱেৰ থিটা, তিনি নম্বৰ ওৱান প্লাছ টেন স্কুৱেৰ থিটা ডিভাইড বাই ওৱান প্লাছ কট স্কুৱেৰ থিটা, ওৱান প্লাছ কট স্কুৱেৰ থিটা, এইটোৰ মানে কিমান, চাৰিটা অপশ্যন দিয়া আছে। তো ইয়াতে তুমি লিখিব পাৰা ওৱান প্লাছ টেন স্কুৱেৰ মানে কি, ওৱান প্লাছ টেন স্কুৱেৰ মানে কি চেক স্কুৱেৰ থিটা লিখিব পাৰা, আৰু ওৱান প্লাছ কট স্কুৱেৰ মানে কি লিখিব পাৰা, কচেক স্কুৱেৰ থিটা লিখিব পাৰা। কাৰণ দুয়োটা অৱস্থা আছে আমাৰ, যে ওৱান প্লাছ টেন স্কুৱেৰ থিটা ইকুৱেল টু সেক স্কুৱেৰ থিটা, ওৱান প্লাছ কট স্কুৱেৰ থিটা ইকুৱেল টু কি কচেক স্কুৱেৰ থিটা, এই দুটা অৱেদ কি জানিব লাগিব। তেতিয়াহ'লে দুইটা মিলি স্কুৱেৰ কৰি দিব পাৰা, দুইটা মিলি হোল স্কুৱেৰ কৰি দিব পাৰা, নহ'লে তোমালোকে জানা যে সেক থিটা ডিভাইড বাই কচেক থিটা, এইটো কি সেক থিটা আমি লিখিব পাৰি কি ওৱান বাই কচ থিটা, আৰু কচেক কি লিখিব পাৰোঁ ওৱান বাই চাইন থিটা। তেতিয়াহ'লে আমি এনেকৈ লিখিব পাৰোঁ যে ওৱান বাই এইটো লিখা কজ স্কুৱেৰ থিটা ডিভাইড বাই ওৱান বাই চাইন স্কুৱেৰ থিটা, তেতিয়াহ'লে এইটো লিখা ওৱান বাই কজ স্কুৱেৰ থিটা ইনটু এইটো উল্টিকে কি থাকিব চাইন স্কুৱেৰ থিটা, মানে আমাৰ এইটো চাইন স্কুৱেৰ থিটা ডিভাইড বাই কজ স্কুৱেৰ থিটা মানে কি হয় টেন স্কুৱেৰ থিটা, এইটোৰ অপশ্যনটো কি হ'ব টেন স্কুৱেৰ থিটা। আমাৰ কোনটো অপশ্যন শুদ্ধ হ'ব তেতিয়াহ'লে চাৰিটাৰ ডি নাম্বাৰটো, মানে ডি নাম্বাৰ ইজ কাৰেক্ট, ডি নাম্বাৰটো কি কাৰেক্ট, বুজিব পাৰিছে ডি নাম্বাৰটো কি দি আছে আমাৰ টেন স্কুৱেৰ থিটা, আমাৰ এনচাৰটো কি ওলাল টেন স্কুৱেৰ থিটা, একেবাৰে ইজি। পাতনি ইয়াতে কি কৰিছোঁ চেক থিটাক মানে ই কৰি দিছোঁ ওৱান বাই কচেক স্কুৱেৰ থিটা লিখিছোঁ, কচ স্কুৱেৰ থিটা, আৰু কচেকক কি লিখিছোঁ ওৱান বাই চাইন স্কুৱেৰ থিটা, মানে চাইন থিটাটো কি আছিল ওৱান বাই কচেক, আৰু কচটো কি আছিল ওৱান বাই চেক। ঠিক আছে, তাৰপিছত কি ইয়াতে লিখি দিছোঁ তলতটো কি ভাগৰ ঠাইত পূৰণ দিছোঁ উল্টি গৈছে কি চাইন থিটা বাই কচ থিটা কিন্তু টেন স্কুৱেৰ থিটা। তাৰপিছত চাৰি নম্বৰ কুৱেশ্যনটো চোৱা, অলপ ভুল হৈছে, মই তিনি নম্বৰ ঠাইত ফাৰ্ষ্ট নম্বৰটো কৰি দিছোঁ। তিনি নম্বৰটো এনেকৈ আছিল যে নাইন চেক স্কুৱেৰ ছিক্সটি মাইনাছ নাইন টেন স্কুৱেৰ ছিক্সটি, টেন স্কুৱেৰ ছিক্সটি। তো ইয়াতেও কি আমাৰ চাৰিটা অপশ্যন দি আছে, এইটো কি আছিল টু থাউজেণ্ড এইটিনত আহিছিল, টু থাউজেণ্ড এইটিনত আহিছিল। তো ইয়াতে তুমি যদি চেক ছিক্সটিৰ মানটো বহাই দিয়া, টেন ছিক্সটিৰ মানটো বহাই দিয়া, বহাই দি কেলকুলেশ্যন কৰি গ'লেও আমাৰ কি এনচাৰটো ওলাই যাব। কিন্তু কি আমি ফৰ্মুলা যিহেতু জানো সেইটো ফৰ্মুলা প্ৰয়োগ কৰি দিম। ঠিক আছে, ফৰ্মুলা কি আছিল ওৱান প্লাছ টেন স্কুৱেৰ এ ইকুৱেল টু কি আছিল চেক স্কুৱেৰ এ, তাৰমানে এই চেক স্কুৱেৰ এৰ পৰিৱৰ্তে আমি কি লিখি ধৰোঁ টেন স্কুৱেৰ ওৱান প্লাছ টেন স্কুৱেৰ এ, মানে ইয়াত লিখি দিব পাৰা নাইন ইনটু ওৱান প্লাছ টেন স্কুৱেৰ ছিক্সটি মাইনাছ নাইন টেন স্কুৱেৰ ছিক্সটি। তো ইয়াতে পূৰণ কৰি দিয়া নাইন প্লাছ নাইন টেন স্কুৱেৰ ছিক্সটি মাইনাছ নাইন টেন স্কুৱেৰ ছিক্সটি, এইটোতে কি হ'ব আমাৰ কেনচেল, এনচাৰটো কি থাকিব নাইন, যিটো শুদ্ধটোতো কোনটো হ'ব ডি, শুদ্ধটোতো কি ডি ইজ কাৰেক্ট, ডিটো কিমান দি আছে নাইন দি আছে। এতিয়া নাম্বাৰ ফ'ৰটো ইয়াতে কৰোঁ, ফ'ৰটো নাম্বাৰ ফ'ৰ কি আছে চাইন স্কুৱেৰ থাৰ্টি মাইনাছ কজ স্কুৱেৰ থাৰ্টি। তো এইটো তুমি ইয়াৰ থাৰ্টি ইয়াৰ থাৰ্টি মান বহাই দি কেলকুলেশ্যন কৰিলেও হ'ব, নহ'লে তুমি অবেদ ব্যৱহাৰ কৰিব পাৰা কি চাইন স্কুৱেৰ থিটা প্লাছ কজ স্কুৱেৰ থিটা ইকুৱেল টু ওৱান, ইয়াৰ পৰা যদি তুমি চাইন থিটাৰ মানটো ওলাই লোৱা কি হ'ব ওৱান মাইনাছ কজ স্কুৱেৰ থিটা, এইটো প্লাছ হ'ব ওপৰলৈ সিফালে গৈ মাইনাছ হৈ যাব। এতিয়া চাইন স্কুৱেৰ থিটাৰ মানটো কি বহাব পাৰা ওৱান মাইনাছ কজ স্কুৱেৰ থিটা, মানে কজ স্কুৱেৰ থাৰ্টি বহাব পাৰা, এনে ইয়াতে থাৰ্টি মাইনাছ কি থাকিব কজ স্কুৱেৰ থাৰ্টি। এতিয়া কি লিখিব পাৰা ওৱান মাইনাছ টু কজ স্কুৱেৰ থাৰ্টি, তাৰপিছত ওৱান মাইনাছ টু কজ স্কুৱেৰ কজ থাৰ্টিৰ মানটো হ'ল ৰুট থ্ৰী বাই টু, কি আছে লগত হোল স্কুৱেৰ, তেতিয়া স্কুৱেৰ ৰুট কেনচেল কি হ'ব ওৱান মাইনাছ এই তোমাৰ টু ইনটু থ্ৰী আপন ফ'ৰ, এইটো স্কুৱেৰ কৰি দিলে থ্ৰী এইটো কি ফ'ৰ হ'ব, এইটো কাটি দিব পাৰা টু, লছাগু লৈ লোৱা টু, ইয়াতে কি থাকিব টু মাইনাছ থ্ৰী ইকুৱেল টু মাইনাছ
হাফ, এনসারটো কি হব মাইনাস হাফ। এতিয়া আমাৰ শুদ্ধ উত্তৰটো কি হব, ইয়াতেও ডি নাম্বাৰটো কি আছে মাইনাস হাফ আছে, এইটো কি হব শুদ্ধ হব। বুজিব পাৰিছেনে কথাটো? এইটো তুমি কি কজ কজৰ মানটো লৈ কৰিব পাৰিলেহেঁতেন, বা ইয়াতে তুমি থাৰ্টিৰ মানটো একেবাৰে বহাই দি কৰিব পাৰিলেহেঁতেন, ঠিক আছে। এইটো কি নাম্বাৰ ডি। এইটো তোমাৰ চাৰি নম্বৰ কুৱেশ্যনটো আহিছিল 2017, শূন্য এটা বেছি হৈ গ'ল, 2017 চনত আহিছিল, 17 চনত, ঠিক আছে। তাৰপিছত আৰু এটা কুৱেশ্যন চোৱা, যিটো কি আছিল 2016 আহিছিল, এইটো কি দিয়া আছে তোমাৰ 2016 অহাটো ক'ত গ'ল ক'ত গ'ল ক'ত গ'ল সাইন থিটা কস 90 ডিগ্রি মাইনাস থিটা, তার পিছটি আছে প্লাস কস থিটা সাইন 90 ডিগ্রি মাইনাস থিটা, সাইন 90 ডিগ্রি মাইনাস থিটা। তো অপশন বিলাক আমার কি কি দিয়ে আছে, এতে চাও অপশন বিলাক কি কি দিয়ে আছে। তো এটা যদি তুমি করিব বিচারা, তেতিয়াহলে কি সাইন থিটা যদি থাকিব দিয়া, সাইন থিটা কস 90 মাইনাস থিটা, এতিয়া কস 90 এটা সমগুণ আছে, এটা সমগুণ থাকলে কসটো কি হব সাইন থিটা হয়ে যাব। আর এটা কোনটো চকত আছে 90 ডিগ্রির পৰা কিছু মাইনাস, 90 ডিগ্রির পৰা কিছু মাইনাস কি প্রথম চকত, প্রথম চকত কি অল প্লাস, তেতিয়া সাইন থিটা থাকিব। এতে কস থিটা এটো কি হব সাইন থিটা, এটো কি কস থিটা হব, আর প্রথম চকে থাকার কারণে কি এটা প্লাস হয়ে যাব, তেতিয়া কি হব এটো সাইন স্কোয়ার থিটা প্লাস কস স্কোয়ার থিটা, এর মানটো কিমান ওয়ান। এতিয়া আমার শুদ্ধ উত্তরটো কোনটো হল, শুদ্ধ উত্তরটো হল সি অপশনটো কি শুদ্ধ, সি কিমান দিয়ে আছে ওয়ান দিয়ে আছে। তো ঠিক আছে, তারপর আরো সাম সাত নম্বরটো কি দিয়ে আছে, সাত নম্বরটো মানে সাত নম্বর কুশ্চিনটো আমি চাম এনেকে। এতিয়া সাত নম্বর কুশ্চিনটো চাম আমি যে 10 135 ইকুয়াল টু হোয়াট, এটার মান কি অপশন নম্বর দিয়ে আছে আমার, এনেকে দিয়ে আছে চা। তো সাত নম্বর এটা কি মানবিলাক ওলাব 10 135 135, আমি এনেকে লিখব পড়ো 10 135 মানে কি লিখব পড়ি 90 প্লাস কিমান হব 45, 90 প্লাস 45 লিখব পড়ি নিশ্চয়। আর এটা কিমান কেটা সমকোণ আছে, এটা সমকোণ আছে, তাহলে 10টো চেঞ্জ হয়ে কি হব কট হব, আর 90 প্লাস সামথিং আছে, তাহলে প্রথম চক ইমানলৈকে যাব, যাইকেলে কি 90 ডিগ্রি হয়ে গেল প্লাস আছে, মানে দ্বিতীয় চকত পড়ব, দ্বিতীয় চকত কি আমার সাইন আর কসেক প্লাস, আর বাকি সব কি মাইনাস, তাহলে এটা কি হব মাইনাস 45, তার মানে আমার অ্যান্সারটা কি হইব মাইনাস 1, এটা ইন প্লাস না লাগে। তো ঠিক আছে, এইবিলাক যদি কোনোবার প্রবলেম হয়ে আছে কোনটা চকত পড়িল কেনেকে পড়িল, মই প্রথম টিউটোরিয়ালটা তোমালোকে চাব পারা, সেটো কি আছিল 3D Protractors বলে লিখিছো, সেইটো চালে এইবিলাক কনফিউশন কি দূর হয়ে যাব, গোটে ভিডিওটা চাব লাগিব। তো ঠিক আছে না, আমার অপশনটো কোনটো শুদ্ধ হব, সাত নম্বরটো আমার শুদ্ধ হব 1, ভি নম্বর অপশন, অপশন ভি নম্বর নহয়, ভি নম্বর নহয় 35, এ নম্বরটো অপশন এ নম্বর, এই নম্বরটো একচুয়ালি কি দিয়ে আছে মাইনাস 1 দিয়ে আছে। তার পিছর কোশ্চিনটো এটা চাম, আট নম্বর কোশ্চিনটো এনেকে দিয়ে আছে, তো চা আট নম্বর কোশ্চিনটো কি দিয়ে আছে, এটা আট নম্বর কোশ্চিনটো দিয়ে আছে যে যদি সাইন 60 ইকুয়াল টু কস 70 মাইনাস এক্স, তেন্তে এক্সর মান নির্ণয় করা, কি দিয়ে আছে আমার সাইন 60 ইকুয়াল টু কিমান দিয়ে আছে কস 70 মাইনাস এক্স, কস 70 মাইনাস এক্স, তাহলে এক্সর মানটো কি হব, এতিয়া তুমি এনেকে লিখিব পারা সাইন 60 ইকুয়াল টু কস 70 মাইনাস এক্স, 70 মাইনাস এক্স, এটা তুমি এনেকে লিখিব পারা 70 মাইনাস এক্স যেটা আছে সাইন, এটা মানে আমি যদি এনেকে লিখো 90 মাইনাস 70 মাইনাস এক্স, তাহলে শুদ্ধ হব না নাই, চাও সাইনটো এটা যদি আমি আকো ক্যালকুলেশন করে দিও, তেতিয়া সাইনটো কি এটা সমকোণ থাকার বাবে কি আহিব কজ আহি যাব, আর কোণের পরিবর্তে কি আছে 70 মাইনাস এক্স আছে, ঠিক আছে। আর এটা 90 ডিগ্রি মাইনাস সামথিং আছে, তাহলে প্রথম চকত পড়ব, প্রথম চকত পড়লে কি অল প্লাস, তোমার কষ্ট কি প্লাস হবে, মানে এটা আমি কি এনেকে লিখিব পারো, তাহলে আমার দুই ফলে কি সাইন সাইন ক্যানসেল, ইয়াতে কি থাকবে 60 ইকুয়াল টু ইয়াতে কি থাকবে 90 মাইনাস 70 প্লাস এক্স, মাইনাস এক্স পূরণ করলে কি প্লাস হয়ে যাব, তাহলে ইয়াতে থাকে 60 ইকুয়াল টু ইয়াতে কি থাকবে 90 প্লাস 20
প্লাস এক্স, তেতিয়াহ'লে এক্স ইকুৱেল টু কি হ'ব, ছিক্সটিৰ পৰা টুৱেণ্টি বিগ পিলে ফৰ্টি, ফৰ্টি, তেতিয়া আমাৰ এনচাৰটো হ'ব, শুদ্ধ এনচাৰটো কিমান, শুদ্ধ এনচাৰটো কি হ'ব, বি অপশ্যন, অপশ্যন বি ৰাইট, বুজিব পাৰিছে কথাটো, বিটো কি হ'ব, ৰাইট হ'ব। তাৰপিছত আৰু কুচিন চোৱা, তাৰপিছৰ এটা কুচিন চাম, এইটো মুচি দিওঁ মই। তাৰপিছৰ এটা কুচিন যে কি দিছে, যে যদি টেন ফৰ্টি প্লাছ এক্স ইকুৱেল টু কট থাৰ্টি, তেন্তে এক্স কিমান, কি দিছে, টেন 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 ফৰ্টি প্লাছ এক্স, ফৰ্টি প্লাছ এক্স ইকুৱেল টু কট থাৰ্টি, তেতিয়াহ'লে এক্সৰ মানটো কিমান, তেতিয়াহ'লে তোমাৰ কি, এই টেনটো থাকিব দিয়ে ইয়াতে, টেন ফৰ্টি প্লাছ এক্স, এই কটক কেনেকৈ লিখিব পাৰি জানা, টেন নাইণ্টি মাইনাচ থাৰ্টি, নাইণ্টি মাইনাচ থাৰ্টি মানে কি চোৱা, এই টেনটো কি প্ৰথম চকত পেলালে নাইণ্টিটোক এটা সমকোণ, এটা সমকোণ থকাৰ কাৰণে টেনটো কি হৈ যাব, কট হৈ যাব, আৰু কি কোনটো আমাৰ থাৰ্টি চাই, থাৰ্টিটো আহি যাব, আৰু প্ৰথম চকত পৰাৰ কাৰণে নাইণ্টি মাইনাচ ছামথিং, প্ৰথম চকত, প্ৰথম চকত কি চাইল, অল প্লাছ, তেতিয়া টেন কটটো কি প্লাছ হৈ যাব, বুজি পাইছে না, এইখিনি কি ইয়াত লিখিব পাৰি এনেকৈ, তেতিয়া টেন টেন কেনচেল, ফৰ্টি প্লাছ এক্স ইকুৱেল টু নাইণ্টি মাইনাচ থাৰ্টি, তেতিয়াহ'লে ইয়াতে কি হ'ব, এক্স ইকুৱেল টু, ইয়াৰ পৰা এইটো বিয়োগ কৰিলে ছিক্সটি মাইনাচ ফৰ্টি, এক্সৰ মানটো কি হ'ব, টুৱেণ্টি, শুদ্ধ উত্তৰটো আমাৰ কি আহিব, টুৱেণ্টি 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 চি, চিটো কি বুজিব পাৰিছে, এইটো কেই নম্বৰ কল, এতিয়া নাইন, তাৰপিছত আৰু এটা চোৱা, টেন নাম্বাৰ, টেন নাম্বাৰ টেনটো আছে আমাৰ কি আছে, টেন স্কুৱেৰ থাৰ্টি ছেভেন, টেন স্কুৱেৰ থাৰ্টি ছেভেন প্লাছ, চৰি মাইনাছ ছেক স্কুৱেৰ থাৰ্টি ছেভেন, ছেক স্কুৱেৰ থাৰ্টি ছেভেন, এইটোৰ মান কি দি আছে, তো ইয়াতে চাৰিটা অপশ্যন দি আছে, তো অপশ্যনবিলাক আমি চাই লওঁ, অপশ্যনবিলাক ইয়াতে চোৱা, তাৰপিছত ইয়াতে এটা কাম কৰি দিওঁ, টেন স্কুৱেৰ আৰু ছেক স্কুৱেৰ, ইয়াৰ ফৰ্মুলা দুটা পেলাই দিওঁ, ফৰ্মুলা মানে আমাৰ এটা ফৰ্মুলা আছিল, ওৱান প্লাছ টেন স্কুৱেৰ এ ইকুৱেল টু ছেক স্কুৱেৰ এ, এইটো আছিল ফৰ্মুলা, ইয়াৰ পৰা যদি তুমি টেন স্কুৱেৰ মানটো ওলাই লোৱা, টেন স্কুৱেৰ ইকুৱেল টু কি হ'ব, ছেক স্কুৱেৰ এ মাইনাচ ওৱান হ'ব, টেন স্কুৱেৰ থাৰ্টি ছেভেনৰ পৰিৱৰ্তে কি লিখিব পৰা, ছেক স্কুৱেৰ থাৰ্টি ছেভেন মাইনাচ ওৱান মাইনাচ ছেক স্কুৱেৰ থাৰ্টি ছেভেন, ছেক স্কুৱেৰ থাৰ্টি ছেভেন কেনচেল, কি থাকিব আনচাৰ, মাইনাচ ওৱান, এইটো দহ নম্বৰ কুৱেশ্যন, মাইনাচ ওৱান, শুদ্ধ উত্তৰটো কি হ'ব আমাৰ, শুদ্ধ উত্তৰটো বি, এইটো আনচাৰ কি হ'ব, বি, বিটো কি দি আছে, মাইনাচ ওৱান, বাছ, তাৰপিছত এগারো নম্বরটো কি দিয়েছে, নম্বর এগারো, যদি সাইন থিটা ইকুয়াল কস থিটা হয়, তেন্তে থিটার মান কিমান, কি দিছে, সাইন থিটা ইকুয়াল টু কস থিটা হলে, তেতিয়াহলে থিটার মানটো একচুয়ালি কিমান, তুমি এনেকৈ লিখিব পারা, সাইন থিটা ইকুয়াল টু কস থিটা কি লিখিব পারা, বা সাইন থিটাকো লিখিব পারা, তুমি কি লিখিব পারা চোৱা, যে সাইন নাইনটি মাইনাস থিটা, সাইন নাইনটি মাইনাস থিটা কেনেকৈ হ'ব, চোৱা এইটো এটা সমকোণ আছে, তেতিয়া কি এটা সমকোণ থাকিলে অযুগ্ম সমকোণ, অযুগ্ম সমকোণত সাইনটো চেঞ্জ হয় কি, কট হৈ যাব, এই কছ হৈ যাব, তাৰ লগত কি থিটা থাকিব, তেতিয়া এই কছ থিটা কেনেকৈ লিখিব পাৰোঁ, সাইন থিটা মাইনাছ কছ থিটা, আৰু এটা প্ৰথম চকত পৰাৰ কাৰণে কি, এইটো কি পজিটিভ হৈ যাব, চাইন চেঞ্জ কেনচেল, থিটা ইকুৱেল টু কি নাইনটি ডিগ্ৰী মাইনাছ থিটা, থিটা এইফালে লৈ অহা, তেতিয়া কি হ'ব, টুৱাইছ থিটা ইকুৱেল টু নাইনটি, তেতিয়া থিটা ইকুৱেল টু একচুৱেলি কিমান, ফৰ্টি ফাইভ, শুদ্ধ উত্তৰটো কি হ'ব, শুদ্ধ উত্তৰটো চি, সি অপশ্যনটো কি ৰাইট, তাৰপিছত তাৰপিছত আৰু চোৱা, এইটো কিমান নম্বৰ গ'ল, এতিয়া এঘাৰ, তাৰপিছত টুৱেল্ভ নম্বৰটো চোৱা, টুৱেল্ভ নম্বৰটো কি আছে, এতিয়া টুৱেল্ভ নম্বৰটো আছে, চাইনে কজ নাইণ্টি মাইনাছে, কজে চাইন নাইণ্টি মাইনাছে, এইটো মই কৰি দিছোঁ ছয় নম্বৰত, এইটো আহিছিল কি টু থাউজেণ্ড ছিক্সটিনত, কিন্তু যে এইখন কিতাপত অলপ প্ৰিমিষ্টেক কৰি ভুলকৈ দি আছে, সেইকাৰণে মই কৰি দিছোঁ, আগতে কৰি দিছোঁ, ছয় নম্বৰটো চালে গম পাবা, তেরো নম্বরটা চা, তারপর তেরো নম্বরটা, নম্বর থার্টিন, বারো নম্বরটা আগতে করে দিছি ছয় নম্বরত, তেতিয়াহলে তেরো নম্বরটা দিছে, যদি আর কস থিটা ইকুয়াল টু, আর কস থিটা ইকুয়াল টু কি দিছে, থ্রি রুট ওভার থ্রি ডিভাইড বাই ফোর, আর কি দিছে, আর সেক থিটা, আর সেক থিটা ইকুয়াল টু কি দিছে, রুট ওভার থ্রি, এই দুটা দিয়ে আছে, তো এই দুটা দিয়ে থাকলে আমার কি আর রোমানটা ওলাব গেছে, এই আমার আর রোমানটা ওলাব লাগে, তেতিয়াহলে তুমি কি কৰিব পাৰা জানা, এই দুটা পূৰণ কৰি দিব পাৰা, আৰ কস থিটা ইনটু আৰ ছেক থিটা,
আৰু এই দুটা পূৰণ কৰিলে থ্ৰী ৰুট অভাৰ থ্ৰী ডিভাইড বাই ফ'ৰ ইনটু ৰুট অভাৰ থ্ৰী। তেতিয়াহ'লে এতিয়া আৰ আৰ পূৰণ কৰিলে কি আৰ স্কুৱেৰ হ'ব, কস থিটাৰ থাকিব দিয়া, চেক থিটা মানে কি ওৱান বাই কস থিটা, চেক থিটা মানে কি ওৱান বাই কস থিটা লিখিব পাৰা। এতিয়া থ্ৰী এইটো থ্ৰী থ্ৰী পূৰণ কৰিলে কি হ'ব থ্ৰী ডিভাইড বাই ফ'ৰ, থ্ৰী থ্ৰী পূৰণ কৰিলে কি হ'ব ৰুট চৰি ৰুট অভাৰ থ্ৰী, ৰুট অভাৰ থ্ৰী পূৰণ কৰিলে ৰুট অভাৰ থ্ৰী হ'ল স্কুৱেৰ, স্কুৱেৰত কেঞ্চেল কি থাকিব থ্ৰী, ইয়াতে এইটো এইটো কেঞ্চেল, আৰ ইকুৱেলটো কি হ'ব প্লাছ মাইনাছ ৰুট অভাৰ, এইটো থ্ৰী স্কুৱেৰ মানে কি থ্ৰী স্কুৱেৰ লিখি দিয়া থ্ৰী ইনটু থ্ৰী, আৰু ফ'ৰক কি লিখা টু স্কুৱেৰ, টু স্কুৱেৰ, টু স্কুৱেৰ, স্কুৱেৰ ৰুট কেঞ্চেল, আৰ ইকুৱেলটো প্লাছ মাইনাছ কি হ'ব থ্ৰী আপন টু। শুদ্ধ উত্তৰটো কোনটো হ'ব তেৰ নম্বৰৰ, তেৰ নম্বৰৰ শুদ্ধ উত্তৰটো আছে আমাৰ ডি, ডি টু, ডি, ঠিক আছে, ডিৰ মানটো দিয়া আছে। ইয়াতে তোমাৰ কি প্লাছ মাইনাছ দিয়া নাই, কিন্তু প্লাছ মাইনাছ দিয়া নাই একো নহয়, ইয়াতে এনেকৈ দি আছে থ্ৰী বাই টু, ইয়াৰ লগত মিলিব, মিলিলে তোমাৰ কি হয় থ্ৰী বাই টু হৈ যায় ডি নম্বৰটো শুদ্ধ। তাৰপিছত চৈধ্য নম্বৰটো চা, তাৰপিছত নম্বৰ ফৰ্টিন, নম্বৰ ফৰ্টিনটো কি দিয়া আছে এতিয়া যে টেন ওৱান এইটি ডিগ্ৰী মাইনাছ থিটা ইকুৱেল টু এক্স হ'লে চেক থিটাৰ মান কিমান, কি দিছে টেন ওৱান এইটি ডিগ্ৰী মাইনাছ থিটা ইকুৱেল টু এক্স হ'লে, ইকুৱেল টু এক্স হ'লে আমাৰ কি ওলাব গৈছে চেক থিটাৰ মানটো হোৱাট, এইটো দিয়া আছে। তো এটা কাম কৰি দিব পৰা, এইটো যদি ভাঙি দিয়া কি হ'ব টেন থিটা হ'ব, কিমান নম্বৰ চকুত পৰিছে দুটা সমকোণ, তেতিয়াহ'লে টেনটো টেন থাকিব, আৰু কিমান চকুত পৰিছে ওৱান এইটি ডিগ্ৰী মাইনাছ ছামথিং, ওৱান এইটি ডিগ্ৰী ইমানলৈকে দ্বিতীয় নম্বৰ চকুত, দ্বিতীয় নম্বৰ চকুত টেন কি মাইনাছ ইকুৱেল টু এক্স, তেতিয়াহ'লে টেন থিটা ইকুৱেল টু কি হয় মাইনাছ এক্স হ'ব। আৰু আমি জানো যে ওৱান প্লাছ টেন স্কুৱেৰ থিটা ইকুৱেল টু কি চেক স্কুৱেৰ থিটা, এইটো ডাইৰেক্ট অবেদ আমাৰ, ইয়াতে কি চেক থিটা ইকুৱেল টু কি লিখিব পাৰা ৰুট অভাৰ ওৱান প্লাছ টেন স্কুৱেৰ থিটা, টেন স্কুৱেৰ মানে কি মাইনাছ এক্স হোল স্কুৱেৰ, টেন থিটা মানটো কি মাইনাছ এক্স, তেতিয়া তুমি লিখিব পাৰা ৰুট অভাৰ ওৱান প্লাছ এক্স স্কুৱেৰ, এইটো কি হ'ব তোমাৰ চেক থিটাৰ মানটো, এইটো আমাৰ শুদ্ধ উত্তৰটো হ'ব ডি, ডি নম্বৰটো কি শুদ্ধ, ঠিক আছে ডি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত ফিফটিন নম্বৰটো, ফিফটিন নম্বৰটোৱে কি দিয়া আছে টেন নাইণ্টি ডিগ্ৰীৰ মান কিমান, এইটো তোমালোকে কৰি ল'বা, টেন নাইণ্টি নাইণ্টি ডিগ্ৰী মানটো কি ইনফিনিটি হয় তোমালোকে জানা। তাৰপিছত আৰু এটা দিয়া আছে কট ওৱান এইটি ডিগ্ৰী মাইনাছ থিটা, কট এইটো ছিক্সটিন নম্বৰ হয় ওৱান এইটি ডিগ্ৰী মাইনাছ থিটা, এইটোৰ মানুহ ল'ব গৈছে, তেতিয়াহ'লে কট ইয়াত কেই ডিগ্ৰী আছে ওৱান এইটি ডিগ্ৰী মানে কি দুটা সমকোণ আছে, তেতিয়া কটৰ কোনো পৰিৱৰ্তন নহ'ব, কট কটে থাকিব থিটা আহি গ'ল, এইটো কেই নম্বৰ চকুত পৰিছে ওৱান এইটি ডিগ্ৰী ইমানলৈকে আহিব, তারপর কি থিটা মাইনাস মানে দ্বিতীয় চকুত, দ্বিতীয় চকুত অল প্লাস নহয় সাইন আর কসেক প্লাস, বাকি সব কি মাইনাস, কট কি হবো মাইনাস, এটা মাইনাস কট থিটা, এটার অ্যান্সারটা হবো সি, সিটা কি শুদ্ধ, ঠিক আছে সিটা শুদ্ধ হবো, সিটা কি দিয়ে আছে মাইনাস কট থিটা। তারপর সিক্সটিনের পিছত কি আসবো সেভেন্টিন নম্বর, তারপর সেভেন্টিনটো ইজি আছে তোমালোকে পারিবা, কস কি কৈছে ওৱান ফিফটি ডিগ্ৰী তোমালোকে পাৰিবা। এইটিন নম্বৰটো মই কৰি দি আছোঁ, এইটিন নম্বৰটো, এইটিন নম্বৰটো একচুৱেলি আছে কছ স্কুৱেৰ, চৰি কছ এক স্কুৱেৰ নাইণ্টি ওৱান ডিগ্ৰী, তাৰ লগতে আছে মাইনাছ কট স্কুৱেৰ নাইণ্টি ওৱান, কট স্কুৱেৰ নাইণ্টি ওৱান, এইটো দি আছে। তো তুমি ইয়াতে এইটো ফৰ্মুলা পেলাই দিব পাৰা, ওৱান প্লাছ কট স্কুৱেৰ নাইণ্টি ওৱান, এইটো ফৰ্মুলা আছিল ওৱান প্লাছ কট স্কুৱেৰ নাইণ্টি এ ইকুৱেলটো কি লিখিব পাৰি কসেক স্কুৱেৰ, কি লিখো ৰে বাবা, ওৱান প্লাছ কট স্কুৱেৰ এ ইকুৱেল টু কি আছিল কসেক স্কুৱেৰ এ, বাছ এইটো লিখি দিব পাৰা মাইনাছ কট স্কুৱেৰ নাইণ্টি ওৱান, এইটো কেঞ্চেল কি থাকিব ওৱান। ওঠৰ নম্বৰ আমাৰ শুদ্ধ উত্তৰটো কি হ'ব, শুদ্ধ উত্তৰটো, শুদ্ধ উত্তৰটো কি হ'ব চি, চিটো কি আছে ওৱান আছে, চিটো কি শুদ্ধ। তাৰপিছত বাকীবিলাক ইজি আছে তোমালোকে পাৰিবা সকলোকেইটা, ঠিক আছে এইবিলাক সম্ভাৱ্যতো মই বিশটা কৰি দিম, মানে বিশটামান চলুচন কৰি দিম। তাৰপিছত ওঠৰ গ'ল ঊনৈছ নম্বৰটো চোৱা, ঊনৈছ নম্বৰটো কি দিয়া আছে ঊনৈছ নম্বৰটো যে চেক নাইণ্টি ডিগ্ৰী, নাইণ্টি ডিগ্ৰী মাইনাছ থিটা ইকুৱেল টু কি দিয়া আছে ও চেক নাইণ্টি ডিগ্ৰী মাইনাছ থিটা আৰু কছেক নাইণ্টি ডিগ্ৰী মাইনাছৰ পূৰণফলটো কি, এইটোৰ লগত কোনটো পূৰণ কৰিব গৈছে কছেক
90 ডিগ্রি মাইনাসে, 90 ডিগ্রি মাইনাস এ তো এটু ন হব, এটু থিটা হব লাগিব, 90 ডিগ্রি মাইনাস থিটা, এটু মিস্টেক হব পারে, এটু পূরণ করিব কইছে। তেতিয়ালে তুমি এটু এনেকে লিখিব পারা, সেকটো কি 90 ডিগ্রি আছে, এটা সমকোণ, এটা সমকোণ হলে সেকটো কি চেঞ্জ হব, চেঞ্জ হয় কি কসেক হয়ে যাব, এতে কসেক থিটা হয়ে যাব। আর প্রথম চকত পড়েছে সেই কারণে কি পজিটিভ, আর এটা কি কসেক 90 ডিগ্রি মাইনাস থিটা, এটা কি হব সেক থিটা হয়ে যাব, প্রথম চকত কি অল প্লাস। তেতিয়ালে আমার এতে অপশন কি দিয়েছে, অপশন চা, হ্যাঁ অপশনত কি এই দুটা নাই, তেতিয়ালে কি লিখিব পারা, কসেকক ওয়ান বাই সাইন থিটা লিখিব পারা, আর সেকক কি ওয়ান বাই কস থিটা লিখিব পারা। তেতিয়া দুটা পূরণ করে দিয়া, সাইন থিটা ইনটু কস থিটা উপর পূরণ করে লিখি ওয়ান, তেতিয়া আমার শুদ্ধ উত্তরটা কি হব এ, শুদ্ধ উত্তরটা কি হব এ, এটা কি শুদ্ধ। তারপর লাস্ট কোশ্চিন হবো বিশ নম্বর, বিশ নম্বরটা আমাকে দিয়েছে, ধরা বিশ নম্বরটু সাইন থিটা মাইনাস কস থিটা ইকুয়াল টু জিরো হলে, সাইন থিটা মাইনাস কস থিটা ইকুয়াল টু জিরো হলে কি দিছে তোমার, থিটার মান হব, থিটার মানটো কিছে, এতে থিটার মানটো ওলাব গেছে, ঠিক আছে, থিটার মানটো কি, থিটা ইকুয়াল টু হোয়াট, এইবিলাক কোশ্চিন অলপ ইম্পর্টেন্ট হয়। সাইন থিটাক তুমি এনেকে লিখিব পারা সাইন থিটা, কস থিটাক তুমি এনেকে লিখিব পারা সাইন 90 মাইনাস থিটা, একেবারে ইজি অঙ্ক। এটো কি কস থিটাক এনেকে লিখিব পারি, মই বহুত বার কৈ দিলোঁ আগতে, তো ইয়াতে তুমি লিখিব পারা সাইন থিটা মাইনাস, এটো সেইফালে লৈ যাওঁ, সেইফালে লৈ গেলে কি হ'ব সাইন 90 ডিগ্রি মাইনাস থিটা, সাইন সাইন কেনসেল, থিটা ইকুয়াল টু কি হ'ব 90 ডিগ্রি মাইনাস থিটা, সেম অঙ্ক কৰিলোঁ এটা, টুয়াইস থিটা ইকুয়াল টু কি হ'ব 90 ডিগ্রি, তেতিয়াহ'লে থিটা ইকুয়াল কি হ'ব 45 ডিগ্রি। আমাৰ শুদ্ধ উত্তৰটো কি হ'ব, শুদ্ধ উত্তৰটো হ'ব সি, সিটো কি হ'ব, তো 29 নম্বৰটো চাওক, 29 নম্বৰ, 29 নম্বৰটো কি দি আছে, দি আছে কি sec a প্লাছ 10 a ইনটু 1 মাইনাছ সাইন ইকুৱেল টু হোৱাট, কি দিছে sec a প্লাছ 10 a ইনটু 1 মাইনাছ সাইন এ, এইটোৰ মান ওলাব গৈছে। তেতিয়াহ'লে একেবাৰে ইজিভাৱে কৰিব পাৰা, এইটো দি এইটো পূৰণ কৰিব পাৰা, sec a মাইনাছ sec a ইনটু সাইন এ প্লাছ, এইটো কি হ'ব 10 a মাইনাছ 10 ইনটু সাইন এ, বাস এনেকে দুটা কি পূরণ করে দিল, পূরণ করে দিয়ার পিছত সেকে মাইনাস সেকে ইনটু সাইন এ, ঠিক আছে, ইয়াত তুমি কি লিখিব পারা, সেকে মানে কি ওয়ান বাই কস এ লিখিব পারা, ওয়ান বাই কস এ ইনটু কি আছে সাইন এ থাকিব দিয়া, প্লাস 10 এ থাকিব দিয়া, মাইনাস ইয়াতে এইটো থাকিব দিয়া 10 এ ইনটু সাইন এ, ঠিক আছে, তেতিয়াহলে ইয়াতে কি সেকে হব, এইটো কি হ'ব সাইন বাই কস, তেতিয়া 10 এ হ'ব, আৰু ইয়াতে কি হ'ব প্লাছ 10 এ মাইনাছ 10 এ সাইন এ, এইটোতো কি কেনচেল, তেতিয়া সেকটো কি হয় ওৱান বাই কস হয়। কিন্তু আমাৰ অপশ্যনটো কি দিয়ে আছে, 29 নম্বৰত অপশ্যনবিলাক দিয়া আছে সেকে সাইন এ কসেকে বিলাকবিলাকে দিয়া আছে, তেতিয়া সেকে কি থাকে আছে 10 এটো কি লিখিব পাৰা সাইন বাই কস লিখিব পাৰা, না সাইন বাই কস, আৰু এইটো কি সাইন এ, তেতিয়া এই সেকে কোক লিখিব পাৰা ওৱান বাই কস লিখিব পাৰা, এইটো কি থাকিব সাইন স্কেয়াৰে ডিভাইড বাই কোৱা যে, এতিয়া লচাগু লৈ লোৱা কি থাকিব কোৱা যে, এই এইটোত কি থাকে কোৱা যে লচাগু লৈ লোৱা ওৱান মাইনাছ সাইন স্কেয়াৰ এ, ওৱান মাইনাছ সাইন স্কেয়াৰ এ, ওৱান মানে তুমি এনেকৈ লিখিব পাৰা, ওৱান মানে লিখিব পাৰা সাইন স্কেয়াৰ এ প্লাছ কজ স্কেয়াৰ এ মাইনাছ সাইন স্কেয়াৰ এ ডিভাইড বাই কজ এ, এইটো কি এইটো এইটো কেনচেল, এতিয়া কি থাকিল কজ স্কেয়াৰ এ ডিভাইড বাই কজ এ, তেতিয়া স্কেয়াৰ কজ এ কেনচেল, কি থাকিল আমাৰ কজ এ, এতিয়া আমাৰ শুদ্ধ উত্তৰটো কোনটো হ'ব, 29 নম্বৰটো শুদ্ধ উত্তৰটো হ'ব ডি নম্বৰটো, ডি নম্বৰটো শুদ্ধ আছে, আছে ইমানলৈকে থাকক। তাৰমানে বহুতকেইটা কুৱেশ্যন আছে, এই সকলোকেইটা কুৱেশ্যন তাৰমানে ছল্ভ কৰিব দিলে এটা টিউটৰিয়েলত কাম নহ'ব, দুইটা টিউটৰিয়েল লাগিব, তো মই ভাবিছোঁ এই 30 দিনৰ ভিতৰত
মই গোটেইকেইটা চেপ্টাৰ এম চি কিউ দি শেষ কৰি দিম। তো যিসকলে হেল্প কৰি আছে থেংক ইউ, তোমালোকক ধন্যবাদ। মই চেষ্টা কৰি আছোঁ তোমালোকে যাতে ভাল ৰেজাল্ট কৰি কৰা মানে কৰিব পৰা মেথছত। তোমালোকে যদি চোৱা মাল্টিপল চইছ কুৱেশ্যনবোৰ যদি ক'ৰবাত অসুবিধা হয় মোক জনাবা প্লিজ। ঠিক আছে, আজিৰ কাৰণে ইমানলৈকে থাকিব, থেংক ইউ।